নগাৰ শ্ৰুতলিপিত মেৰাপানীত চি আৰ পি এফৰ সন্ত্ৰাস। অসমৰ মাটিত উন্নয়নমূলক কাম কৰাত নগাই হস্তক্ষেপ কৰাৰ বাবেই চি আৰ পি এফৰ বাধা। মেৰাপানী সীমান্তৰ ডি ছেক্টৰত অব্যাহত আছে নগাৰ তীব্ৰ আগ্ৰাসন। দমনমূলক নীতিৰে নগাই এটাৰ পাছত এটাকৈ কাম বন্ধ কৰাৰ ভাবুকি প্ৰদান কৰিছে অসমৰ ভূমিত। মেৰাপানী বজাৰৰ মাজমজিয়ালৈকে নগাৰ আধিপত্য বিস্তাৰৰ চেষ্টা। মেৰাপানী বজাৰৰ গাঁতেই লাগি থকা মেৰানৈ খনন আৰু জিঅ'বেগ স্থাপনৰ কাম বন্ধ কৰাৰ পাছত এইবাৰ গাঁও পঞ্চায়তৰ পুঁজিৰে মেৰাপানী বজাৰৰ জাবৰ জোথৰ নিষ্কাশনৰ বাবে এটা গৃহ নিৰ্মাণ কৰিছিল যদিও সেই কাম বন্ধৰ নিৰ্দেশ দিছে মেৰাপানীস্থিত 142 নং চি আৰ পি এফে। ইয়াৰ সমান্তৰালভাৱে অসমৰ ভূমিত চলি থকা জলজীৱন আঁচনিৰ কাম বন্ধ কৰাৰ নিৰ্দেশ দিছে চি আৰ পি এফে। এই ক্ষেত্ৰত চি আৰ পি এফে নগাৰ হৈ পক্ষপাতিত্বমূলক কাম কৰাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। আলোচনা মানে তেনেকৈ তেখেতলোকে ইংলিছত পাতিছে, দুই এটা আমাক সুধিছে যে কেনেকৈ কি হ'ল বুলি, সেইটোৱে মানে কিমান দিনৰ পৰা খাই আছে কি কথা সেইটো মানে অলপ সুধিছে, বেছি সোধা নাই, এনেই বহুৱাই থৈ দিছে, ডেৰ ঘণ্টা দুঘণ্টা সময় আমাক বহুৱাই দিছে। তেখেতলোকে অকল ইংলিছতে পাতিছে, কি পাতিছে এইটো নাজানো। গাঁওবুঢ়াই সুধিছে যে প্ৰকৃততে আপুনি কওকচোন মাটিডোখৰ কাৰ হয়, এবাৰ কৈছে নাগালেণ্ডৰ হয়, এবাৰ কৈছে কাৰ্বিৰ হয়, এবাৰ কৈছে ইহঁতি খাই আছে বহুত দিনৰ পৰা, মানে তেখেতৰ কথা এটা নহয়, তিনি চাৰিটা হৈ গৈছে। এই আলোচনাটোত কোন কোন আছিল আজি? আজি আলোচনাটোত আমাৰ গাঁৱৰ যিজন হেৰি গাঁওবুঢ়া মানে গাঁওবুঢ়াটো দায়িত্ব নাই এতিয়া, নাগালেণ্ড আৰু অসমৰ ফালৰ পৰা, নাগালেণ্ডৰ বিএম আছিলে আৰু অসমৰ বিএম আছিলে। কি কি আলোচনা হৈছে, অন্য আলোচনা কিবা হৈছে নেকি? অসমৰ অন্য আলোচনা একোৱে হোৱা নাই। আমাৰ অচি ছাৰ আছিলে, অচি ছাৰকো একো সোধাই নাই, অকল তেখেতলোকে অকল ইংলিছত পাতি আছে, কি পাতিছে নাজানো। যিটো ইয়াত কাম কাজতো বাধা দিছে নহয়, সেইখিনিও আলোচনা বহুত আহিছে, মানুহ আমাৰ লগতে বহি আছিলে, অন্তত 20 জনমান মানুহ আছিলে, বিভিন্ন ধৰণৰ কাম কাজৰ কাৰণে আহিছে, ক'ৰবাত ৱাটাৰ ছাপ্লাই বহুৱাবলৈ দিয়া নাই, ক'ৰবাত চৰকাৰী কাম বুলি কৈছে, কি কাম সেইটো নাজানো, সেইটো কাৰণে। তাৰপিছত আৰু আহিছিলে কিবা কাৰেণ্টটো কাটি কাটি দিছে নে কি নাগায়, এনেকুৱা মানে আহিছে। এই নদী মেৰা নদী খান্দিবলৈ এইটো দিয়া নাই, এইটো কথাও আলোচনা হয়। আৰু চেলচেলি নদীখন আজিৰ পৰা তেখেতলোকে কৈছে এইটো বোলে কিবা কাৰ্বি নদী, তো আমিতো যিমান দিনৰ পৰা জানো সেইখন চেলচেলি নদীয়ে হয়, নামে সলনি কৰি দিছে, সলনি কৰি দিছে, এইটো কাৰ্বি নদী বুলি কৈছে। আমি এটা এটা দেখিব পাৰিছোঁ যে প্ৰতিবাৰ যে বৰ্ডাৰ ইছ্যুবিলাক আপোনাক ধৰি লওক চি আৰ পি কলে মাতি আপোনাক কেৱল অকলে মাতি পেলাই যে আলোচনা কৰে, আমি বোলে বহুতবাৰ পৰিলক্ষিত হৈছে আপোনাক অকলে মাতি ধৰি লওক চি আৰ পি কামত মাতি পেলাই ধৰি লওক আলোচনা কৰে, বৰ্ডাৰ ইছ্যুটো ধৰি লওক আপোনাৰ ব্যক্তিগত ইছ্যু নহয়তো। অকলে মানে তেনেকৈ কোৱা নাই, মোক কৈছে যে তুমি মানুহ লৈ আহিবা, তো মানুহ লৈ আহিবা বুলি ক'লে চবদিনটো আমাৰ মানুহবিলাক আহিব নোৱাৰে, তেখেতলোকেতো সদায় হাজিৰা মজুৰি কৰি খোৱা মানুহ হয় ন, যেতিয়া মাতে তেতিয়াইতো আহিব নোৱাৰে, সেই দুই এজন লৈ আহোঁ আৰু। আজিতো বি এম এ মাতিছিলে এইবাৰ। গুটিৰ গজালি মেলা নগাৰ আগ্ৰাসনে মেৰাপানী সীমান্তত ধাৰাবাহিক সন্ত্ৰাসে জুৰুলা কৰিছে সৰ্বসাধাৰণ অসমীয়াক। অসম চৰকাৰ তথা প্ৰশাসনৰ সোপাঢিলা নীতিৰ বাবেই অসমৰ মাটিত এনেদৰে আগ্ৰাসন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। গড়বস্তিৰ দীৰ্ঘদিনীয়া ভূমি বিবাদৰ ক্ষেত্ৰত বৰ্তমানলৈকে নুৰাল কোনো সমাধানৰ সূত্ৰ। নগাৰ অহৰহ বাধা দিয়াৰ পৰিপ্ৰেক্ষিতত সোমবাৰে মেৰাপানীস্থিত 142 নং চি আৰ পি এফৰ শিবিৰত দুই ৰাজ্যৰ সীমান্ত দণ্ডাধিকাৰে এক বৈঠকত মিলিত হৈছিল যদিও সমস্যাৰ মীমাংসা নুলাল আলোচনাত। সম্প্ৰতি এই ঘটনাৰ পাছতেই তীব্ৰ ক্ষোভ ব্যক্ত কৰিছে সীমান্তবাসী জনসাধাৰণে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ মেৰাপানী।